এইবাৰ 2024ত সঁচাকৈয়ে লোকসভা সমষ্টিত যোৰহাটত বিশেষকৈ এটা বহুত হুলস্থুলীয়া পৰিৱেশ দেখা গৈছে আৰু এইটো এটা
নৱজাগৰণ বুলি ক'লেও বেয়া নহ'ব। কাৰণ আজি বহুকেইবছৰ হ'ল লোকসভা সমষ্টিৰ ইলেকশ্যনত কিন্তু এনেকুৱা পৰিৱেশ কেতিয়াও দেখা নাছিলোঁ। আজি 2024ত এনে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যেন লোকসভা সমষ্টিত প্ৰাৰ্থীটক জিকাবৰ কাৰণে, নিজৰ মনৰ প্ৰাৰ্থীক জিকাবৰ কাৰণে সৰুৰ পৰা ডাঙৰলৈ সকলো নাগৰিকে উঠি পৰি লাগিছে নিজৰ মনৰ মানুহজনক আগবঢ়াই দিবৰ কাৰণে। আৰু আগৰ কেইবাটা বছৰো জনাত মানে এনেকুৱা পৰিস্থিতি নহয়, কিছুকে ভোট দিবলৈ নাযায় যোনে হ'লেও হওক বুলি ভাবে। কিন্তু 2024ত সঁচাকৈয়ে নাগৰিকসকলে, সাধাৰণ জনগণে খুবেই চিন্তিত হৈছে। দেশৰ হকে মাত মাতিবৰ কাৰণে এজন সুযোগ্য প্ৰাৰ্থী মানে ছিলেক্ট কৰিব বিচাৰিছে। আৰু সঁচাকৈয়ে সমাজে, অসমবাসীয়ে যাতে এজন দিল্লীত দপদপাই থাকিব পৰা এজন ব্যক্তি নিৰ্বাচন কৰক, অকল যোৰহাটতে নহয় অসমৰ প্ৰায়বিলাক লোক সমষ্টিত যাতে তেনে এজন প্ৰাৰ্থীয়ে ছিলেক্ট কৰি পঠিয়াব পাৰে। আৰু এয়া আমাৰ গণতন্ত্ৰ, এয়া আমাৰ গণতন্ত্ৰৰ অধিকাৰ। ইমানে কৈ মোৰ ভিডিঅ'টো আজি সামৰণি মাৰিলোঁ। যদি ভাল লাগিলে ভিডিঅ'টি, তেনেহ'লে চেনেলটোত ছাবস্ক্ৰাইব কৰি দিবলৈ অকণমানো বেয়া নাপাব, ছাবস্ক্ৰাইব এটা কৰি দিয়ক। আৰু আগলৈ মোৰ ভিডিঅ' চাই থাকিব বুলি আশা কৰিলোঁ।